নমস্কার বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ'লৈ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। ইয়াতে বন্ধুসকল চাৰিটা বিভাগৰ ফালৰ পৰা ইয়াতে চাকৰি মুকলি হৈছে। মিনিমাম আপোনালোকে যদি মেট্ৰিক পাছো কৰা হয় তেনেহ'লে এইবিলাক পষ্টত এপ্লাই কৰিব পাৰিব। খুবেই গুৰুত্বপূৰ্ণ হ'ব আপোনালোকৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ চাকৰি খবৰ সকলোতকৈ আগতে পাবৰ কাৰণে। পলম নকৰোঁ, মূল ভিডিঅ'টোলৈ আমি আগবাঢ়িছোঁ। যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট, সেইটো আহিছে বন্ধুসকল অংগনবাড়ী ফালৰ পৰা। ইয়াতে বন্ধুসকল 16টা অংগনবাড়ী ৱৰ্কাৰ আৰু অংগনবাড়ী হেল্পাৰৰ কাৰণে পোষ্ট মুকলি হৈছে। মিনিমাম মেট্ৰিক পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব। আৰু বন্ধুসকল যিটো বয়সৰ সীমা, এইটো পোষ্টত 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। যিটো অংগনবাড়ী ৱৰ্কাৰ আছে তেখেতৰ দৰমহা হ'ব 6,500 টকা, লগতে হেল্পাৰগৰাকীৰ দৰমহা হ'ব 3,250 টকা প্ৰতিমাহেলি। ইয়াতে বন্ধুসকল 9/12/2022 চন এইটো পোষ্টত এপ্লাই কৰাৰ লাষ্ট ডেট হয়, অফলাইনত এপ্লাই কৰিব লাগিব। তো মই মূল মূল কথাকেইটাটো কৈ দিলোঁ। এতিয়াও আপোনালোকে যদি অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে চাব বিচাৰিছে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত অংগনবাড়ী ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, ক্লিক কৰিলে সবিশেষ জানিব পাৰিব। তো যিটো 2 নম্বৰ ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো আহিছে বন্ধুসকল ডি চি অফিচ বজালি ফালৰ পৰা। ইয়াতে লট মণ্ডল অৰ্থাৎ গ্ৰেড 3 পোষ্ট হয়। ইয়াতে বন্ধুসকল এই যিটো লট মণ্ডলৰ পোষ্ট ওলাইছে ডি চি অফিচ বজালি ফালৰ পৰা, ইয়াতে আবেদন কৰিবৰ কাৰণে আপোনালোকে মিনিমাম মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব। 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। চৰকাৰী ৰুল অনুসৰি আপোনালোকে এজ ৰিলেক্সেশ্যন পাই যাব। 14,000 টকাৰ পৰা 60,500 টকালৈকে চেলাৰি পাব। 6,200 টকাৰ আপোনালোকে প্ৰতিমাহিলি গ্ৰেড পে হিচাপে পাই থাকিব। আবেদন মাচুল ইয়াতে বৰ্তমান উল্লেখ কৰা নাই বাৰু, দিব নালাগে। আৰু ইয়াতে 12/12/2022 চন এইটো পোষ্টত এপ্লাই কৰা লাষ্ট ডেট হয়, অফলাইনত এইটো পোষ্টটো এপ্লাই কৰিব পাৰিব। মই মূল মূল কথাকেইটাটো কৈ দিলোঁ। এতিয়াও আপোনালোকে যদি ইয়াতে আবেদন কৰিব বিচাৰিছে অথবা এই পোষ্টৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয় সেইখন চাব বিচাৰিছে, ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ডি চি অফিচ বজালি ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, ক্লিক কৰিলে সবিশেষ জানিব পাৰিব। যিটো 3 নম্বৰ ৰিক্ৰুইটমেণ্ট, সেইটো হৈছে ডি আৰ ডি অ' ফালৰ পৰা। 1,061টা টোটেল ভেকেঞ্চি মুকলি হৈছে। মিনিমাম 12 পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব, নিশ্চয়কৈ এপ্লাই কৰিব যিসকল এলিজিবল হয়। 18 পৰা 27 বছৰৰ ভিতৰত বয়সৰ সীমা বান্ধি দিছে। যথেষ্ট এটা ভাল চেলাৰি পাব। 100 টকাৰ আবেদন মাচুল দিব লাগিব। 7/12/2022 চন এইটো পোষ্টটো এপ্লাই কৰা লাষ্ট ডেট হয়, অনলাইনতে এইটো পোষ্টটো এপ্লাই কৰিব পাৰিব আপোনালোকে। তো এইটো পোষ্টৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাবৰ কাৰণে অথবা ইয়াতে আবেদন কৰিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ডি আৰ ডি অ' ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, তাতে ক্লিক কৰিলে সবিশেষ জানিব পাৰিব। তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে আপোনালোকক জনাই থ'ব বিচাৰিছো, যদিহে আপোনালোকে অতি কমৰ ভিতৰতে এটা ভাল চেলাৰি পোৱাৰ চাকৰি কৰিব বিচাৰিছে তেনেহ'লে এটা প্লেটফৰ্ম আছে ৰিলেভেল বাই আন একাডেমী নামেৰে। এই প্লেটফৰ্মটোৰ লগত বন্ধুসকল 800ৰো অধিক কোম্পানী, উদাহৰণস্বৰূপে চুইগি, শাওমি, কেকা এনেধৰণৰ কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে। আপোনালোকে ৰিলেভেল নামৰ প্লেটফৰ্মটোত গৈ অনলাইনতে নিজৰ ঘৰৰ পৰা এটা ফ্ৰীতে টেষ্ট দিব পাৰে। টেষ্টটোত যদি আপোনালোকে পাছ কৰে তেনেহ'লে উল্লেখ কৰা সেই কোম্পানীবিলাকৰ ভিতৰত আপোনালোকে যিকোনো এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পাব পাৰে। ৰিলেভেলে অলৰেডি 90 কৰোৰ ৱৰ্থৰ তেখেতলোকে জব প্ৰভাইড কৰিছে। ৰিলেভেলৰ জৰিয়তে 1500ৰো অধিক লোকে চাকৰি পোৱাৰ সুযোগ পাইছে। আৰু এইখিনিতে জনাই থ'ব বিচাৰিছোঁ, যিটো কেকাৰ নামৰ কোম্পানীৰ বিষয়ে উল্লেখ কৰিলোঁ, সেই কোম্পানীটোৱে বৰ্তমান বন্ধুসকল 450 কোটি টকাৰ এটা ফাণ্ড উঠাইছে। তাত যথেষ্ট সংখ্যক সেই কেকাৰ নামৰ কোম্পানীটোত চাকৰি মুকলি হৈ আছে। আপোনালোকে তাত চাকৰি পোৱাৰ সুযোগ পাব পাৰে। লগতে ইগন' লমছ এণ্টাৰপ্ৰাইজ, ক্ৰ' ডিয়ং এনেধৰণৰ কোম্পানীটো বৰ্তমান বন্ধুসকল 100+ ভেকেঞ্চিজ মুকলি হৈ আছে, অৰ্থাৎ যথেষ্ট সংখ্যক ভেকেঞ্চি মুকলি হৈছে, তাত আপোনালোকে চাকৰি পাব পাৰে। মাত্ৰ আপোনালোকে ৰিলেভেল নামৰ প্লেটফৰ্মত গৈ পিনি আপোনালোকে এটা টেষ্ট দিব লাগে, আৰু টেষ্টটো একেবাৰে ফ্ৰীতে, সেইটো মই উল্লেখ কৰিছোঁ, নিজৰ ঘৰৰ পৰা দিব পাৰিব টেষ্টটো দিবৰ কাৰণে। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ ৰিলেভেল ৰেজিষ্ট্ৰেশ্যন লিংক বুলি লিংক পাব, তাতে ক্লিক কৰি মেলি আপোনালোকে ৰেজিষ্টাৰ কৰি ৰিলেভেলৰ এই ফ্ৰী টেষ্টটো দিব পাৰিব। লগতে আপোনালোকে টেষ্টটো দিবৰ কাৰণে যদি নিজকে প্ৰিপেয়াৰো কৰিব বিচাৰিছে, ৰিলেভেলত বন্ধুসকল কোৰ্চো এভেইলেবল হৈ আছে। আপোনালোকে সেয়া কোৰ্চ কৰি মেলিও ৰিলেভেলৰ এই টেষ্টটোৰ কাৰণে আপোনালোকে নিজকে প্ৰিপেয়াৰ কৰিব পাৰে। যিটো ৰিলেভেলৰ বিজনেছ ডেভেলপমেণ্ট কোৰ্চ হয় সেই কোৰ্চটো হিন্দীটো উপলব্ধ, আপোনালোকে সেইটো কোৰ্চো কৰিব পাৰে। আপোনালোকে ৰিলেভেলৰ কোৰ্চ কৰিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক পাব, তাতে আপোনালোকে ক্লিক কৰি মেলি প্ৰথমতে কাউন্সিলৰ লগত কথা পাতি ল'ব পাৰে। আপোনালোকে কোনটো কোৰ্চ কৰিলে আপোনালোকৰ টেষ্টটো ক্লিয়াৰ কৰিবৰ কাৰণে সুবিধা হ'ব, আপোনালোকে কোনটো কোৰ্চ কৰা উচিত, কাউন্সিলাৰে আপোনালোকক ভালদৰে জনাই দিব। 15 মিনিট সময় লাগিব মাত্ৰ, অলপমান সময় লৈ আপোনালোকে নিশ্চয়কৈ ফ্ৰীতে আপোনালোকে কাউন্সিলৰ লগত কথা পাতি ল'ব পাৰে। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত উল্লেখ কৰিছোঁ, লিংক দি থোৱা থাকিবই। আৰু আপোনালোকে যদি কিবা এটা চাকৰি কৰি আছে, আপোনালোকে সেইটো চাকৰিৰ পৰা যদি নিজকে অকণমান আপগ্ৰেড কৰিব বিচাৰিছে তেনেহ'লে ৰিলেভেল আপোনালোকৰ কাৰণে এটা বেষ্ট প্লেটফৰ্ম হ'ব। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, নিশ্চয়কৈ চেক কৰিব নাপাহৰিব। তো বন্ধুসকল ঘূৰি আহিছোঁ আকৌ মূল ভিডিঅ'টোৰ মাজলৈ। যিটো নেক্সট ৰিক্ৰুইটমেণ্ট, সেইটো আহিছে এ এছ আৰ এল এম ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। 734টা প্ৰজেক্ট মেনেজাৰ, প্ৰজেক্ট এক্সিকিউটিভ, প্ৰজেক্ট এছিষ্টেণ্ট, ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰ, ব্লক কোৰ্ডিনেটৰ এনেধৰণৰ ভেকেঞ্চিজ মুকলি হৈছে। আৰু যিটো ব্লক কোৰ্ডিনেটৰ পোষ্ট উল্লেখ কৰিলোঁ, তাতে বন্ধুসকল 422টা ভেকেঞ্চিজ মুকলি হৈছে। মিনিমাম গ্ৰেজুৱেশ্যন কৰা হ'লে আবেদন কৰিব পাৰিব, নিশ্চয়কৈ আপোনালোকে এলিজিবল হ'লে এপ্লাই কৰিব পাৰিব। আৰু কিছুমান ইয়াতে বন্ধুসকল এক্সপিৰিয়েঞ্চো বিচাৰিছে, সেয়া আপোনালোকে চাই ল'ব, কাৰণ সকলোবিলাক কথা যদি ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়।
যাব মই মূল মূল কথাকেইটা আপোনালোকক কবৰ কাৰণে চেষ্টা কৰিছো স্যালারি ইয়াতে 21000 টকাৰ পৰা আপোনালোকৰ আৰম্ভ হ'ব 8 তাৰিখ 12 মাহ 2022 চন এইটো পোষ্টটো এপ্লাই কৰা লাষ্ট ডেট হয় অনলাইনতে বৰ্তমান এপ্লাই কৰিব পাৰিব আপোনালোকে যদিহে এপ্লাই কৰিব বিচাৰিছে অথবা ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে ভিডিঅ' ডেসক্রিপশন বক্সত ইয়াৰো লিংক পাই যাব ক্লিক কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব এটা বন্ধুসকল এটা সৰু ইনফৰমেশ্যনৰ ভিডিঅ'ৰ আপোনালোকৰ কাৰণে লৈ আহিলোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদিহে ভাল পালে নিশ্চয়কৈ এটা লাইক কৰি দিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ আৰু শেষত সকলোৰে এটা সৰু ৰিকুৱেষ্ট আছে যিকোনো চাকৰিতে আবেদন কৰাৰ আগতে তাৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে আপোনালোকে সেইখন নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব কাৰণ ভিডিঅ'ৰ জৰিয়তে কিছুমান কথা আমাৰ ক'বৰ কাৰণে থাকিও যাব পাৰে সেয়েহে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে পঢ়ি চোৱাটো খুবেই গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ লগ পাম এনেধৰণৰ এটা নতুন ভিডিঅ'ৰ সৈতে টিল দেন বাই বাই টেক কেয়াৰ।